Hi friends, আপোনালোক সকলোকে কুইক কুকিং এণ্ড ব্লগ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকক এটা আলুৰ ক্ৰিস্পি ৰেচিপি আপোনালোকৰ লৈ শ্বেয়াৰ কৰিম আৰু মই এই তিনিটা বনাই থৈছোঁ। আপোনালোকক এতিয়া মই কেনেকৈ বনাইছিলোঁ আপোনালোকক দেখুৱাই আছোঁ। মন কৰক, খুব সোৱাদ আৰু এই ঠাণ্ডাৰ দিনত এইটো খাবলৈ খুব ভাল লাগে আৰু মই সেইকাৰণে আপোনালোকক দেখুৱাওঁ বুলি আজি লৈছোঁ। আৰু তাৰ মাজতে সুধিছোঁ যে আপোনালোকে সকলোৱে ভালে আছেনে? ময়ো ভালে আছোঁ। আজি দেওবাৰ বহুত কাম কৰিলোঁ, তাৰ মাজতে মই এইটো ৰেচিপিটো বনাই আপোনালোকক দেখুৱাবলৈ আহিছোঁ। এয়া চাওক, এডাল ষ্টিক ল'লোঁ, ষ্টিক মই চাৰিডাল কাটি আনিলোঁ চাৰিটা বনাবলৈ। আৰু চাওক, এই আলুটোৰ ভিতৰত অকণমান দীঘলীয়া আলু ল'লে ভাল হয়, এই আলুটোৰ ভিতৰত মই ষ্টিকডাল ভৰাই দিলোঁ। ভৰাই দিয়াৰ পাছত মই এই কটাৰীখনে অলপ পাতলাকৈ ৰাউণ্ড কৰি মই এইটো কাটি কাটি গৈছোঁ। আপোনালোকে মই এটা দেখুৱাইছোঁ যিহেতু আপোনালোকে যিসকলে বনায়, যিসকলে ৰেচিপি বনাই ভাল পায় সেইসকলক আৰু বেছিকৈ শিকাবলৈ প্ৰয়োজনেই বোধ নকৰোঁ মই। সেইকাৰণে মই এনেই এটাকে দেখুৱাই দিছোঁ আপোনালোকক। এয়া চাওক, এয়া মই সৰু সৰুকৈ দেখিছে আপোনালোকে কেনেকৈ মই মানে ষ্টিকডালত এই লাগি ধৰে, ষ্টিকডালত কটাৰীখনে যেতিয়া লাগি ধৰে তেতিয়া আপোনালোকে এনেকৈ ঘূৰাই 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 আলুটো একেটা পাকতে কাটি ল'ব। আপোনালোকে যেটা মন যায় সেটা কাটিব। মই চাৰিটা বনাইছোঁ আৰু আপোনালোকক এটা এটা কৰি পেলাই দেখুৱাই আছোঁ। চাব, এয়া কটা হৈ গ'ল। এই তেনেকৈ মই এই তিনিটা কাটি উলিয়ালোঁ আৰু এই কটাৰ পাছত মই অকণমান এইটো দেখিছে আপোনালোকে অকণমান মই মেলি দিম। চাওক পিছফালে ভিতৰত কেনেকৈ লাগি থাকে, এইটোৰ লগত সিটো টাচ হৈ থাকে। এই আপোনালোকে নিশ্চয় ধৰিব পাৰিছে, এয়া লগা লাগি লাগি এইকেইটা মোৰ চাৰিটা মই ৰেডি কৰি ল'লোঁ। তাৰপাছত এইফালে লৈছোঁ বেচন মই 3 চামুচমান আৰু ময়দা অলপ, আৰু যিসকলে নিমখ লৈছোঁ আৰু যিসকলে যেনেধৰণৰ মচলা খাই ভাল পায়, ধৰি লওক জলকীয়া, জিৰা, ধনিয়া, আপোনালোকে যি দিয়ে তেনেকুৱা আপোনালোকে ইয়াত ইউজ কৰিব পাৰে। মই গৰম মচলা, ধনিয়া আৰু নিমখ দিলোঁ আৰু ইয়াৰে 2 চামুচ বেচন লৈছোঁ, 1 চামুচ ময়দা লৈছোঁ আৰু এই কৰ্ণফ্লৰ মই ইয়াত ধৰিব পাৰিছোঁ চামুচখনে, এইখিনি মই ইয়াত মিলাই ল'ম। তাৰপিছত মই ইয়াত পানী দি অকণমান এটা পেষ্ট বনাই ল'ম। পানী দি পেষ্টখিনি বনাই লৈছোঁ, অকণমান হালধি দি দিম। আপোনালোকক মই আগতে কৈছোঁ আপোনালোকে যেনেকুৱা ধৰণৰ মচলা ইউজ কৰে তাত তাৰমানে কোনো আপত্তি নাই। চাব, ইয়াত আৰু অকণমান মই বেচন দিব লাগিব, পাতলা হৈ গ'ল। অকণমান হালধি দিছোঁ, ৰং জলকীয়াও আপোনালোকে দি দিব। আৰু মচলা মই আপোনালোকক ক'লোৱে, যিসকলে যেনেধৰণৰ মচলা ভাল পায় তেনেধৰণৰ মচলা আপোনালোকে ইউজ কৰিব। সোৱাদ অনুসাৰি নিমখ দিব। আৰু চব চাইডেই সিজিবলৈ দিম আলুটো, চাৰিওফালে সিজিবলৈ দিম, মাজে মাজে লুটিয়াই দিম। মোৰ পটেটো টুইষ্টাৰ বনোৱা হৈ গ'ল আৰু খুব সুন্দৰ হৈছে। চাওক, খুব ক্ৰিস্পি হৈছে, দেখি আপোনালোকে নিশ্চয় গম পাইছে। আৰু আপোনালোকে খোৱাটো আপোনালোকৰ নিজৰ ইচ্ছাৰ কথা, আপোনালোকে ভাঙি খাওক লাগে।
আৰু একেবাৰে সহজতে বনাব পৰা এটা সহজ ৰেচিপি আপোনালোকলৈ আগবঢ়াইছোঁ। যদি ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি নতুন ভিউৱাৰ্ছ হয় তেতিয়াহ'লে মোক ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নপাহৰিব। ধন্যবাদ।